নমস্কাৰ বন্ধুসকল, ওলালো এয়া পুৰা ফুল ড্ৰেছ আপত আছোঁ। এতিয়া যাব ওলাইছোঁ, ক'ত গৈ আছোঁ চাই থাকক, ভিডিঅ'টো গম পাব। এই ধাৰাবাহিকতাত আমি উপস্থিত হোৱাৰ কাৰণে সভানেত্ৰী আৰু মোৰ তৰফৰ পৰা সমূহ আমাৰ জনজাতি যুৱসকলৰ সমূহতাসকলক বিহু লগ বাচিছোঁ। বিশেষভাৱে মই এইটো কথাই কওঁ, মানে কথাখিনি একেখিনিয়ে হৈ থাকিব যেতিয়া মই দীঘল বিহু বুজালে সমূহ কওঁ। নিয়ম শৃংখলাটো অটুট ৰাখিব লাগে আৰু বাইকবিলাক খুব স্পীড হ'ব নালাগে, ডিষ্টেঞ্চটো মেইনটেইন কৰি যিটো উদ্দেশ্যে আজি কেইবাবছৰ ধৰি একাধাৰে এই অনুষ্ঠানটো আয়োজন কৰা হৈছে আৰু সেইটো সঁচাকৈ আমাৰ গাঁৱৰ কাৰণে গৌৰৱ আৰু অসমবাসীৰ কাৰণে এইটো এটা খুব গৌৰৱৰ কথা। আৰু যি চাকি বন্তি জ্বলাই ঈশ্বৰক প্ৰাৰ্থনা কৰি আপোনালোকক এই অনুষ্ঠানৰ শুভাৰম্ভণি ঘটাইছে আমাৰ গাঁৱৰ ৰাইজে, গতিকে ঈশ্বৰে কৃপা কৰক, ভালে ভুলে ঘূৰি আহক। আৰু আৰু আকৌ কৈছোঁ যে ডিষ্টেঞ্চটো মেইনটেইন কৰি আপোনালোকে ভালে ভুলে ঘূৰি আহিব আৰু কৈছোঁ ধুনীয়াকৈ বুজাই দিব। এইখিনিয়ে ক'লোঁ, মানে এইখিনি কৰি ভালে ভালে ঘূৰি আহ বুলি কম্পিউটাৰ ওচৰত প্ৰণাম জনাই মোৰ সৰ্বত্ৰ সামৰণি আজিৰ অনুষ্ঠানটো শুভাৰম্ভ কৰা হ'ব। আৰম্ভ হৈছে যাত্ৰা, এখন এখনকৈ বাইক, ইখনৰ পিছত সিখন, লানি নিচিঙাৰ বাইকৰ যে প্ৰত্যেক বছৰে আমি কৰাইগুৰি জনজাতি যুৱক সংঘ আৰু পুথিভঁৰালৰ তৰফৰ পৰা এনেকৈ মাঘ বিহুৰ দ্বিতীয় দিনাখন অৰ্থাৎ দ্বিতীয় বিহু দিনাখন এনেকৈ আমি 40-50খন বাইক প্ৰতি বছৰে বাইক ৰেলী এটা হাতত লৈছোঁ। আজি প্ৰায় আৰম্ভ হোৱা হৈছে 5 বছৰ। কি ধুনীয়া, এখেতসকলে আমাক আদৰণি জনাইছে আৰু যাত্ৰাটো শুভ হ'বৰ কাৰণে আমাক অলেখ শুভকামনা যাচিছে। কৃষ্ণ মহযুঁজৰ স্থলী পাইছোঁ আমি এতিয়া বৰ্তমান, ইয়াত যুঁজ চলি আছে, আৰম্ভ হোৱা নাই মহযুঁজ। এতিয়া আমি জোনাল বলহু পাৰ হৈছোঁ, অলপ পিছতে ৰহা পামগৈ। তো অসমত চাগে আমিয়ে পোনপ্ৰথমবাৰৰ বাবে ইমান ডাঙৰ ৰেলী হাতত লৈছোঁ, য'ত 40খনকৈ বাইক একেলগে আমি ৰানিং কৰিছোঁ। বহুত ৰিক্সি হয়, বহুত ৰিক্সি হয়। কি অসুবিধা হৈছে আপোনাৰ? কি অসুবিধা হৈছে? অসুবিধা মানে আমাৰ দুজন ল'ৰা আহি পোৱা নাই, সেইকাৰণে অলপ ৰখি দিয়া হৈছে। আমি যাম এতিয়া মানে চাপান ওলা। কিমানখন বাইক আহিছে? আমাৰ ইয়াত 42খন আহিছে। 42খন 42জন টোটেল মানুহ হ'ব কিমানটা? আমাৰ আপোনাৰ 80-84টা মানুহ আছে।
ফাইনালি পাই গেলো আহি এইবিলাক বাইক আমাৰ গোটেই টিমৰ বাইক তালৈকে চেট কৰা। ফাইনালি আহি পাই গ'লোঁ, এইখিনি হৈছে চাপানালা পিকনিক প্লেচ। মানুহৰ ভিৰ বহুত হৈছে। ভাগত আমান এক্সিলেণ্ট, আকৌ এখন সৰু নদী। আৰু দেখাম চলো। আসলি মজা, কিমান জঙ্গল পথ ভয়ানক। সব আগর গল নাকি? লাইক আর সাবস্ক্রাইব এটা কই দিব, বহুত কষ্ট। যাব পাৰিম নে? ফাইনেলি পাই গ'লোঁ আমি চাপানলা ৱাটাৰফল, আৰু ইয়াৰ সৌন্দৰ্য চাওক, মনোমোহা দৃশ্য, সঁচাকৈ প্ৰকৃতিৰ অপূৰ্ব। এতিয়া আমাৰ সকলোৰে ৰেডি খাই বৈ ঘৰত যাবৰ কাৰণে। এয়া চবে ঘৰ মোৱা হৈছে এজন এজনকৈ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। যদি এই ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। ভালকে ভালকে বল বল বল।